নমস্কার, আপোনালোক সকলোকে ব্রহ্মপুত্র টেক ইউটিউব চ্যানেলত পুনৰবাৰ স্বাগতম জনাইছো। দৰ্শকসকল, আজি দিনটোৰ সমগ্র ৰাজ্যকে ধৰি দেশ বিদেশৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত সংগ্ৰহ কৰা হৈছে। দৰ্শকসকল, আজি দিনটোৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে চৰকাৰ গঠন কৰিব নোৱাৰিলেও বৃদ্ধি পাইছে কংগ্ৰেছ দলৰ শক্তি, আৰু ইতেৰ পৰা বৃদ্ধি পালে লোকসভাত কংগ্ৰেছৰ সাংসদৰ সংখ্যা। পূৰ্ব চৰকাৰৰ তুলনাত বৰ্তমান সময়ত 102 বৃদ্ধি পালে কংগ্ৰেছ দলৰ সাংসদৰ সংখ্যা, আৰু বৰ্তমান সময়ত লাডাখ আৰু মহাৰাষ্ট্ৰৰ নিৰ্দলীয় সাংসদ মহম্মদ হানিফা আৰু পাপ্পু যাদৱে সমৰ্থন কৰে কংগ্ৰেছ দলক, আৰু তেওঁলোক দুয়োজনে ৰাহুল গান্ধী আৰু মল্লিকাৰ্জুন খাৰ্গেক সাক্ষাৎ কৰি আনুষ্ঠানিকভাৱে সমৰ্থন কৰাৰ কথা ঘোষণা কৰে দুই সাংসদে, আৰু বৰ্তমান সময়ত 237 বৃদ্ধি পালে ইণ্ডিয়া মৰ্চাৰ সাংসদৰ সংখ্যা, আৰু পৰৱৰ্তী সময়ত কেইবাজনো নিৰ্দলীয় সাংসদে সমৰ্থন আগবঢ়াব পাৰে কংগ্ৰেছ দলক। দৰ্শকসকল, আজিৰ দিনটোৰ পৰৱৰ্তী খবৰটো লৈ আহিছোঁ, আৰু এই খবৰটো আহিছে উত্তৰ প্ৰদেশৰ পৰা। বকৰী ঈদৰ পালনৰ বাবে নতুন SOP জাৰি কৰিলে উত্তৰ প্ৰদেশ চৰকাৰে, আৰু এই মুহূৰ্তত বকৰী ঈদক লৈ কেইবাটাও নতুন নিয়ম জাৰি কৰিলে উত্তৰ প্ৰদেশ চৰকাৰে। আৰু এইবাৰ ঈদত জন্তুৰ কোৰবানী নিৰীক্ষণ কৰিব উত্তৰ প্ৰদেশৰ বিশেষ আয়োগে, আৰু ইয়াৰ উপৰি নিৰীক্ষণ কৰিব কোৰবানীৰ স্থান আৰু নামাজ পঢ়াৰ স্থান, আৰু লগতে 17 জুনত ৰাস্তাত নামাজ পঢ়িব নোৱাৰিব কোনো ইছলাম ধৰ্মী লোকে, আৰু এই কথা ঘোষণা কৰে উত্তৰ প্ৰদেশ চৰকাৰে। আৰু এইবাৰ ঈদৰ দিনা উত্তৰ প্ৰদেশত ইছলাম ধৰ্মী লোকসকলৰ প্ৰতি সংখ্যালঘু আয়োগে কঠোৰ দৃষ্টি ৰাখিব বুলি জানিব পৰা গৈছে। দৰ্শকসকল, আগবাঢ়িছোঁ পৰৱৰ্তী খবৰটোলৈ। মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ আঁচনিত যিসকল লোকে আবেদন কৰিছিলে তেওঁলোকৰ বাবে এটা ডাঙৰ খবৰ, আৰু আমি জানিব পৰা মতে অতি শীঘ্ৰে আবেদনকাৰী লাভ কৰিব টকা, আৰু এই আঁচনিৰ অন্তৰ্গত হিতাধিকাৰীয়ে প্ৰথম কিস্তিত ধন হিচাপে লাভ কৰিব 1,00,000 টকা। আৰু যিসকল হিতাধিকাৰীয়ে এই আঁচনিৰ বাবে আবেদন কৰিছিলে ইতিমধ্যে তেওঁলোকক ইণ্টাৰভিউৰ বাবে মতা হৈছে বুলি জানিব পৰা গৈছে। আৰু এই মাহৰ 30 তাৰিখৰ পূৰ্বে সম্পন্ন হ'ব সম্পূৰ্ণ ইণ্টাৰভিউ প্ৰক্ৰিয়া, আৰু লগতে ৰাজ্যিক ভিত্তিত বাছনি প্ৰক্ৰিয়াও সম্পন্ন হ'ব 30 জুলাইৰ ভিতৰত, আৰু তাৰ পাছত 31 অক্টোবৰৰ ভিতৰত সম্পন্ন কৰা হ'ব হিতাধিকাৰীসকলক প্ৰশিক্ষণ প্ৰক্ৰিয়া। দৰ্শকসকল, আগবাঢ়িছোঁ আন এটা খবৰলৈ। উৎকট গৰমৰ মাজতে প্ৰচণ্ড ধুমুহা বৰষুণ আহিব পাৰে গুৱাহাটী মহানগৰীত, আৰু বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা অনুসৰি হাতীগাঁও বশিষ্ঠ বেলতলা খ্ৰীষ্টান বস্তিত অতি তীব্ৰতাৰে বৰষুণ অহাৰ কথা উল্লেখ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। আৰু গুৱাহাটী উপৰিও ৰাজ্যৰ আন প্ৰান্ততো নিশা প্ৰচণ্ড বৰষুণ আৰু ধুমুহা অহাৰ কথা জাৰি কৰিছে ৰাজ্যৰ বতৰ বিজ্ঞান বিভাগে। আৰু এই বৰষুণ অহাৰ ফলত ৰাজ্যৰ বিভিন্ন অঞ্চলত বানপানীৰ সৃষ্টি হোৱাৰ কথাও উল্লেখ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। দৰ্শকসকল, আগবাঢ়িছোঁ পৰৱৰ্তী খবৰটোলৈ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে স্বীকৃতি দিলে নিযুত মাইনা আঁচনিক, আৰু এতিয়াৰে পৰা মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয় পঢ়া ছাত্ৰীয়ে হাত খৰচৰ বাবে প্ৰতিমাহে ধন লাভ কৰিব বুলি ঘোষণা কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু এই আঁচনিৰ অন্তৰ্গত 11 শ্ৰেণীত নামভৰ্তি কৰা ছাত্ৰীসকলে গৰমৰ বন্ধ 2 মাহ বাদ দি বাকী মাহত 1,000 টকা লাভ কৰিব বুলি ঘোষণা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু লগতে 12 শ্ৰেণী শেষ নোহোৱা পৰ্যন্ত প্ৰতি মাহৰ 11 তাৰিখে লাভ কৰিব এই ধন, আৰু স্নাতক শ্ৰেণীত পঢ়ি থকা প্ৰতিগৰাকী ছাত্ৰীয়ে 1,250 টকাকৈ লাভ কৰিব বুলি ঘোষণা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। লগতে স্নাতকোত্তৰ আৰু BEDত নামভৰ্তি কৰা ছাত্ৰীসকলে 2,500 টকাকৈ প্ৰতি মাহেকত লাভ কৰিব বুলি ঘোষণা কৰে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে কয় উচ্চতৰ মাধ্যমিকত স্কুটি লাভ কৰা ছাত্ৰীসকলে এই সুবিধা লাভ নকৰিব, কোনোবাই ইচ্ছা কৰিলে 2টাৰ ভিতৰত যিকোনো এটা সুবিধা ল'ব পাৰিব। সাংসদ, মন্ত্ৰী আৰু বিধায়কৰ ছোৱালীয়ে নাপাব নিযুত মাইনা আঁচনিৰ সুবিধা। ব্যক্তিগত খণ্ডৰ প্ৰতিষ্ঠানৰ ছাত্ৰীয়ে এই আঁচনিৰ বাবে কৰিব নোৱাৰিব আবেদন, কিন্তু ভেঞ্চাৰ স্কুল আৰু মহাবিদ্যালয়ত পঢ়া ছাত্ৰীসকলে এই সুবিধা লাভ কৰিব বুলি ঘোষণা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যদি কোনো বিবাহিতা বা কলেজ এৰা ছাত্ৰী থাকে তেনেহ'লে এই সুবিধা লাভ নকৰিব, কিন্তু স্নাতকোত্তৰ সময়ত যদি বিবাহিত হয় তেনেহ'লে লাভ কৰিব এই আঁচনিৰ সুবিধা। আৰু বাল্যবিবাহ বন্ধ কৰাৰ বাবে এই সিদ্ধান্ত লৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু এইবাৰ 60% লাভ কৰা ছাত্ৰীয়ে লাভ কৰিব স্কুটি, অহাবাৰৰ পৰা 70% লাভ কৰাসকলে লাভ কৰিব স্কুটি। আৰু নিযুত মাইনা আঁচনিত মাত্ৰ এবাৰহে ফৰ্ম ভৰ্তি কৰিব লাগিব হিতাধিকাৰীয়ে, আৰ্থিকভাৱে সবল পৰিয়ালে ইচ্ছামতে এই আঁচনি নল'বও পাৰে। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে জনোৱা অনুসৰি 11 অক্টোবৰৰ ভিতৰত এই আঁচনিৰ ধন আদায় দিয়া হ'ব, আৰু এই আঁচনিৰ বাবে 300 কোটি টকা খৰচ কৰা হ'ব।
আগন্তুক 5 বছৰলৈ এই আঁচনিৰ ধন 1500 কোটি টকা হ'ব আৰু জুলাই মাহৰ পৰা এই আঁচনিৰ বাবে আবেদনৰ প্ৰক্ৰিয়া বিতৰণ কৰা হ'ব আৰু জুলাই মাহত কলেজসমূহলৈ প্ৰেৰণ কৰা হ'ব প্ৰপত্ৰসমূহ।